কোন আমি আজি আহিছো এটা ইনকিউবেটৰ ফেক্টৰী এটো আমাৰ নিজা ইনকিউবেটৰ মেচিনৰ ফেক্টৰী হয় ইয়াত বিভিন্ন ধৰণৰ ইনকিউবেটৰ মেচিন মেনুফেকচাৰিং কৰা হয় এতিয়া হৰু ডাঙৰৰ পৰা আৰম্ভ কৰি ডেইলি কাম চলি থাকে ইয়াত ইনকিউবেটৰ মেচিনত আমি আজিও কাষ্টমাৰ আহিছে চাব ইয়াত দুটা মেচিন আজি ডেলিভাৰী হ'ব এই দুটা 700 কেপাচিটি ইনকিউবেটৰ মেচিন আৰু এইবিলাক মেচিনৰ কাম চলি আছে ডেইলি কাম চলি থাকে এইটো আমাৰ 3000 কেপাচিটি ইনকিউবেটৰ মেচিনৰ কাম চলি আছে এতিয়া বনোৱা আছে এইবিলাক কাম চলি আছে আৰু এইবিলাক চাই আছে এতিয়া বহুত আৰু ইমানকেইটা একেলগে কাটিছোঁ এইকেইটা গোটেই অৰ্ডাৰ হৈছে আমাৰ ইনকিউবেটৰ মেচিনৰ সেই মেচিনৰ অৰ্ডাৰ অনুযায়ী আমি কাম ষ্টাৰ্ট কৰিছোঁ কাম কৰি আছোঁ এইবিলাক চাই আছে মেচিন বনোৱা যন্ত্ৰ পাতি যিবিলাক বস্তু লাগে এইটো ৰিপিট গান ড্ৰিল মেচিন এইটো ফুটা কৰোৱাৰ কাৰণে চাই আছে কাটা মেচিন এইবিলাক ফেন ষ্টক আছে আৰু চাই আছে গোটেই এইটো কাম মোটামুটি আৰম্ভ হৈছে এতিয়া কাম চলি আছে দুয়োটা মেচিন একেলগে কাম চলি আছে আৰু এই মেচিন দুটাৰ বিষয়ে অলপ ক'ব আৰু ক'ত ডেলিভাৰী হ'ব এতিয়া এই মেচিন দুটা ডেলিভাৰী হ'ব তাৰ কাৰণে এই দাদা আহিছে আমাৰ ঘৰ ঘৰত আপোনাৰ মানগাজৰৰ পৰা আহিছে মেচিন দুটা ল'ব বুলি ভাবিছে সেইকাৰণে কেইদিন ধৰি আলোচনা কৰিছিল আলোচনা কৰাৰ পিছত আজি ৰাতিপুৱা পুৱাই ওলাইছিল গাড়ীত আহি পালে আৰু 11টামানত আহি পালে আমাৰ ইয়াত আহি এতিয়া মেচিনকেইটা চাই আছে এই দুটা মেচিন চাই আছে সি নিজে ল'ব বুলি ভাবিছে এইটো মেচিন দুটা লোৱাৰ কাৰণে আহিছে না পচন্দ হৈছে না মেচিনটো ঠিকেই আছে না মেচিন ভিতৰৰটো চাইছে বাকী ঠিকেই আছে হ'ব এই দাদাই আৰু তাৰ লগত ডিল কৰিছে হেল্ল' বন্ধু আপোনালোকে নিশ্চয় জানে যে আমি অসমৰ বিভিন্ন ঠাইত বা অসমৰ বাহিৰতো ইনকিউবেটৰ মেচিন চাপ্লাই কৰি থাকোঁ তো এই ইনকিউবেটৰ মেচিনৰ জৰিয়তে বহুত মানে বেকাৰ যুৱক যুৱতী পোৱালি বহুতখিনি এটা পইচা উৎপাদন কৰিব মানে পইচা ইনকাম কৰিবলৈ সক্ষম হৈছে আৰু ইয়াৰ জৰিয়তে মানে আমাৰ জৰিয়তে পোৱালি উৎপাদন কৰি বহুত লাভ হ'ব আপোনালোকে জানে এইবিলাক সব এলুমিনিয়াম হ'ব আৰু এইবিলাক বস্তু আমাৰ একবছৰ ৱাৰেণ্টি থাকে ৰিপেয়াৰিংটো ফ্ৰী পাব বুলি ভাবোঁ আৰু আমাৰ ইয়াত আহিলে আপোনালোকে পাব কেনেকৈ মেচিন চলাব লাগে কেনেকৈ মেচিন বনাই কেনেকৈ আপোনালোকে 20 দিনলৈকে ৰাখিব গোটেই ট্ৰেইনিং বা ইয়াৰ বিষয়ে আলোচনা কৰা যায় বা দেখাই দিয়া যায় এইটো সেই হিচাপত আমি মেচিনকেইটা দি থাকোঁ ইয়াত চাই আছে গোটেই মেচিন ষ্টক আছে সেই ৱাটাৰ হোৱা মেচিন সেই হিচাপত আমি মেচিনকেইটা ৰেডি কৰিছোঁ ষ্টক কৰিছোঁ এইটো আমাৰ 1000 কেপাচিটি মেচিন তাৰ লিষ্টত আছেতো ফৰ্ম মাছ কাটন আছে এইবিলাক জালি আমি গোটেই ষ্টক কৰিছোঁ এতিয়া চাব এইকেইটা গোটেই কাঠি ৰেডি কৰিছোঁ এতিয়া কামবিলাক চলি আছে আমাৰ এইবিলাক ৱাটাৰপ্ৰুফ হয় এইবিলাক পানী পৰিলেও একো নষ্ট নহয় কেতিয়া আৰু এইবিলাক ফেন ৰেডি কৰিছোঁ তাৰপিছত আমাৰ ইয়াৰ পৰা পোৱালিৰ পৰা আৰম্ভ কৰি টাৰ্কি গিনি ফাউল চিল্কি যি পোৱালি লাগে গোটেই পোৱালি আমাৰ পৰা ল'ব পাৰিব আমাৰ লগত যোগাযোগ কৰিলে আমি বৰ্ডিং কৰা জেগা কেতিয়াবা পোৱালি বেছিকৈ ওলালে আমি এইখিনি ঠাইত পোৱালিকেইটা বৰ্ডিং কৰোঁ